জালনুত মৰণাস্ত্ৰ সহ চাৰিজনক আটক। পশ্চিম কাৰ্বি আংলঙৰ খেৰনি আৰু হোজাই জিলাৰ ডবকাৰ পৰা আটক জ্ঞান বাহাদুৰ লামা, জয়ন্ত সিং, ফাইজুল ইছলাম আৰু নিখিল টেৰাং। ৰাজ্যত জালনুত প্ৰচলনৰ ব্যৱসায় অব্যাহত। নিতৌ জালনুত প্ৰচলনৰ চেষ্টা অব্যাহত ৰাখিছে ৰাজ্যখনৰ একাংশ দুষ্টচক্ৰই। এইবাৰ জালনুত আৰু মৰণাস্ত্ৰসহ চাৰিজন লোক আটক হৈছে পশ্চিম কাৰ্বি আংলঙৰ খেৰনি আৰু হোজাই জিলাৰ ডবকাৰ পৰা। সেনা আৰক্ষীৰ যুটীয়া অভিযানত 500 আৰু 2000 টকীয়াৰ জালনুত, 7.65 পিষ্টল আৰু 3 ৰাউণ্ড সক্ৰিয় গুলীসহ খেৰনি আৰু ডবকাৰ পৰা আটক হৈছে জ্ঞান বাহাদুৰ লামা, জয়ন্ত সিং, ফাইজুল ইছলাম আৰু নিখিল টেৰাং নামৰ লোককেইজন। ইতিমধ্যে সেনা আৰক্ষীয়ে মুঠ 2,23,000 টকাৰ জালনুত, 2টা মোবাইল হেণ্ডছেটো জব্দ কৰিছে ধৃত লোককেইজনৰ হাতৰ পৰা। উল্লেখযোগ্য যে গোপন সূত্ৰৰ পমখেদি সেনা আৰক্ষীৰ যুটীয়া অভিযানত প্ৰথমে পশ্চিম কাৰ্বি আংলঙৰ খেৰনি থানাৰ অন্তৰ্গত প্ৰিলু ৰংহাং গাঁৱৰ পৰা জ্ঞান বাহাদুৰ লামা আৰু নিখিল টেৰাঙক আটক কৰাৰ বিপৰীতে 100খন 2,000 টকীয়া জালনুট আৰু 1.65 পিষ্টল আৰু 3 ৰাউণ্ড সক্ৰিয় গুলী উদ্ধাৰ কৰে। ইয়াৰ পিছতেই লামা আৰু টেৰাঙৰ স্বীকাৰোক্তিৰ ভিত্তিত ফাইজুল ইছলাম আৰু জয়ন্ত সিঙক হোজাই জিলাৰ ডবকা অঞ্চলত কৰায়ত্ত কৰাৰ লগতে তেওঁলোকৰ হাতৰ পৰা 500 টকীয়া 26খন আৰু 2,000 টকীয়া 5খন জালনুট উদ্ধাৰ কৰে সেনা আৰক্ষীয়ে। ইতিমধ্যে জালনুট ব্যৱসায় আৰু এই বৃহৎ চক্ৰটোৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে খেৰনি আৰক্ষীয়ে। খেৰনিৰ পৰা কে দেউৰী ৰিপৰ্ট, পাব্লিক প্ৰেছ। জালনুট মৰণাস্ত্ৰসহ চাৰিজনক আটক। গোপনীয় সংবাদ পাই থকা হৈছিলে যে খেৰনি আৰু এই হোজাই বিভিন্ন প্ৰান্তত বা আমাৰ ৱেষ্ট কাৰ্বি আংলঙৰ বিভিন্ন এনেকুৱা এটা চোৰাংচোৱাৰ সৰবৰাহ চলি আছে। এই চোৰাংচোৱা সূত্ৰটোৰ পৰা সংবাদ পাই আমাৰ উচ্চতম কৰ্তৃপক্ষৰ সহযোগত আৰু যাৱতীয় নিৰ্দেশত আৰ্মি আৰু খেৰনি থানাৰ আৰক্ষী বিষয়াই কালি ৰংহাং বস্তিত অপাৰেশ্যন চলাই জ্ঞান বাহাদুৰ লামা আৰু নিখিল টেৰাং নামৰ দুজনক কাৰায়ত্ত কৰে আৰু তেওঁলোকৰ পৰা 2,000 টকীয়া সন্দেহযুক্ত FICN 100খন অৰ্থাৎ 2,00,000 টকা আৰু 7.65 পিষ্টল আৰু 3 ৰাউণ্ড সজীৱ গুলি উদ্ধাৰ কৰা হয়। তেওঁলোকৰ পজিশ্যনৰ পৰা এইকেইটা উদ্ধাৰ কৰি তেওঁলোকক সোধপোছ কৰাৰ পিছত তেওঁলোকে আৰু কেইজনমানৰ কথা কোৱাৰ পিছত ডবকাৰ পৰা ফিৰোজ ইছলাম, তেওঁৰ পৰা 500 টকীয়া আমাৰ হেৰি ছাছপেক্টেড FICN 226খন আৰু 2,000 টকীয়া 5খন FICN তেওঁৰ পৰা উদ্ধাৰ কৰা হয় আৰু তেওঁলোকৰ লগতে জড়িত থকা জয়ন্ত সিং নামৰ এজনকো কাৰায়ত্ত কৰা হয়। তেওঁলোকৰ ডবকাৰ পৰা এজন আৰু এজন পমখেদি গোপনসূত্ৰ পমখেদি হোজাই পৰা এই চক্ৰটোৰ সৈতে আৰু লোক জড়িত থকাৰ কিবা আছে নেকি তেনেকুৱা খবৰ? যথেষ্ট ইমান কম মানুহৰ ভিতৰতো এইটো মানে ইমান ডাঙৰ এটা কাম কৰিব নোৱাৰে, নিশ্চয় আছে। ইয়াত এইটো তদন্তত আহি থাকিব লাহে লাহে, গতিকে এইটো তদন্ত অব্যাহত ৰখা হৈছে আৰু তেওঁলোকৰ প্ৰযুক্তিৰ ওপৰত ইমান লোৱা হ'ব। গতিকে পিছৰ পৰ্যায়ত এইটো জানিব পৰা হ'ব যে আৰু কিমান জড়িত আছে, কি আছে, কি কথা।